স্বাগতম জানাইছো মই পার্থ প্রিয়দর্শক কংগ্রেসে যেন পরাজয়ৰ যি ধারা সেই ধারা অব্যাহত রাখিছে কংগ্রেসৰ পরাজয়ৰ ধারার অন্ত পৰা নাই এক্সিট পোলে কৈছিলে একক সংখ্যাগরিষ্ঠতাৰে কংগ্রেসে হাৰিয়ানাত সরকার গঠন করব কিন্তু সেয়াও মিছা প্রতিপন্ন হল কংগ্রেসে হাৰিয়ানাত পরাজয়ৰ মুখ দেখিলে কারণটো কি হাৰিয়ানাত এটা এন্টি ইনকাম্বেন্সি ফোর্স আছিলে হাৰিয়ানাত যোৱা দহ বছৰে যি বিজেপিৰ চৰকাৰ আছিলে সেই বিজেপিৰ চৰকাৰৰ বিৰুদ্ধাচৰণ একাংশ লোকে কৈছিল প্ৰতিষ্ঠান বিৰোধী এটা ঢৌ বিজেপিৰ চৰকাৰৰ বিৰুদ্ধে বা বিজেপি চৰকাৰে সন্মুখীন হ'বলগীয়া হৈছিল তৎসত্ত্বেও কিন্তু বিজেপিয়ে যোৱাবাৰতকৈ অধিক আসন লাভ কৰিবলৈ সক্ষম হ'ল কিয় সেই বিশ্লেষণ আমি আগবঢ়াম কংগ্ৰেছ কিয় পৰাজয়ৰ মুখ দেখিবলৈ কংগ্ৰেছে কিয় পুনৰ পৰাজয়ৰ মুখ দেখাৰ এক পৰিস্থিতিৰ সৃষ্টি হ'ল কিয় পৰাজিত হ'ল পুনৰ কংগ্ৰেছ বিশ্লেষণৰ বিষয় যি উত্তৰ ভাৰতত কংগ্ৰেছে কৈ আছিলে বিজেপিয়ে নিজৰ গ্ৰিপ হেৰুৱাইছে নিজৰ জনপ্ৰিয়তা হেৰুৱাইছে আৰু কংগ্ৰেছৰ জনপ্ৰিয়তা বৃদ্ধি পাইছে আৰু সেই সময়তে হাৰিয়ানা উত্তৰ ভাৰতৰ এখন অন্যতম ৰাজ্য সৰু হ'লেও ৰাষ্ট্ৰৰ ৰাজনীতিত দেশৰ ৰাজনীতিত প্ৰভাৱ বিস্তাৰ কৰে কিয় পৰাজিত হ'ল ভুটচিয়াৰ কিমান ইণ্টাৰেষ্টিং গোটেই কথাবোৰ ভুটচিয়াৰ কিমান কিয় পৰাজিত হ'ল কংগ্ৰেছ বিজেপি কিয় জয়ী হ'ল এণ্টি ইনকাম্বেন্সি ফেক্টৰ থকাৰ পিছতো বিজেপি কিয় জয়ী হ'ল তাৰ এক বিশ্লেষণ আগবঢ়োৱাৰ প্ৰয়াস কৰিম প্ৰিয় দৰ্শক কিন্তু প্ৰথমতে আমি শেহতীয়া ৰিজাল্ট আপোনালোকে গম পাইছে শেহতীয়া ৰিজাল্টটো যদি আমি চাই লওঁ এবাৰ আমাৰ বিশ্লেষণ কৰাত সুবিধা হ'ব শেহতীয়া ৰিজাল্টটো আপোনালোকক দেখুৱাবলৈ প্ৰয়াস কৰিম আমি মেজিক ৱালৰ যোগেদি এয়া চাওক এইটো হৈছে হাৰিয়ানাৰ শেহতীয়া ৰিজাল্টটো আপোনালোকে দেখা পাইছে বিজেপিয়ে 50খন আসন পাইছে কংগ্রেসে 35খন আসন পালে আৰু অন্যান্য যিবোৰ দল সেই দলসমূহে কিন্তু বৰ ভাল ফলাফল প্ৰদৰ্শন কৰিব নোৱাৰিলে ইণ্ডিয়ান নেশ্যনেল লোকদলে মই গোটেই স্ক্ৰীণখন পুনৰ দেখুৱাবলৈ প্ৰয়াস কৰিম ইণ্ডিয়ান নেশ্যনেল লোকদলে দুখন আসন পাবলৈ সক্ষম হ'ল দুবাৰ এখন আসন পাইছিলে কিন্তু তেওঁলোকে মিত্ৰতা কৰিছিলে কাৰ লগত তেওঁলোকে মিত্ৰতা কৰিছিলে মায়াৱতীৰ বিএছপিৰ সৈতে আদাৰ্চৰ কেইখনমান আসন লাভ কৰিছে বিনেশ ফোগট জয়ী হৈছে বিজেপিয়ে যোৱাবাৰতকৈ 10খন আসন অধিক পাবলৈ সক্ষম হৈছিল বিজেপিয়ে যোৱাবাৰ 40খন আসন পাইছিলে এইবাৰ 10খন অতিৰিক্তভাৱে আসন পাবলৈ বিজেপি সক্ষম হৈছে আৰু 10খন অতিৰিক্তভাৱে বিজেপিয়ে আসন পাইছে সেই সময়ত যি সময়ত বিজেপিৰ চৰকাৰখনৰ বিৰুদ্ধে এণ্টি ইনকাম্বেন্সি আছে বুলি কোৱা হৈছিল কিয় হৈছে তাৰে এক বিশ্লেষণ আগবঢ়াবলৈ প্ৰয়াস কৰিম কংগ্ৰেছে যোৱাবাৰ পাইছিলে 31খন আসন আৰু এইবাৰ কংগ্ৰেছে অতিৰিক্তভাৱে 4খন আসন পাইছে অৰ্থাৎ যোৱাবাৰতকৈ কংগ্ৰেছৰ পাৰফৰ্মেঞ্চ এইবাৰ তুলনামূলকভাৱে ভাল কিন্তু সেই ভাল পাৰফৰ্মেঞ্চৰ যোগেদি চৰকাৰ গঠন কৰাৰ দিশত কিন্তু কংগ্ৰেছ অগ্ৰসৰ নহ'ল এতিয়া কাৰণকেইটা বিশ্লেষণ কৰিবলৈ প্ৰয়াস কৰিম এই মুহূৰ্তত আমি ফলাফলকেইটা আপোনালোকক দেখুৱালোঁ তাৰপিছত আমি কাৰণকেইটা বিশ্লেষণ কৰিবলৈ প্ৰয়াস কৰিম কি কি মূল কাৰণৰ কাৰণে হাৰিয়ানাত জয়ী হ'ল বিজেপি প্ৰথম কথা এণ্টি ইনকাম্বেন্সি থকা স্বত্বেও এণ্টি ইনকাম্বেন্সিয়ে কিয় সহায় নকৰিলে কংগ্ৰেছক এণ্টি ইনকাম্বেন্সিৰ বুকুচাত উঠি কংগ্ৰেছ কিয় চৰকাৰ কংগ্ৰেছে গঠন নকৰিলে কাৰণ বিশ্লেষকে ক'ব খোজে মোদীৰ যি মেজিক সেই মেজিক এতিয়াও বাহাল আছে এণ্টি ইনকাম্বেন্সি থকা স্বত্বেও ৰাজ্যিক বিজেপিক ৰাইজে বেয়া পোৱা স্বত্বেও মোদীৰ এই মেজিকৰ কাৰণে বিজেপি পুনৰ শাসনলৈ আহিল বুলি বহুতে ক'ব খোজে ৰোল অফ আৰ এছ এছৰ যি ভূমিকা সেই ভূমিকাৰো বহুতে বিশ্লেষণ কৰিছে 2024 চনৰ লোকসভা নিৰ্বাচনত বিজেপি 303খন আসনৰ পৰা 240খন আসনলৈ অৱনমিত হোৱাৰ কাৰণটো বিজেপিৰ ভূমিকা বিজেপিয়ে সেই নিৰ্বাচনত গ্ৰাউণ্ড লেভেলত অংশগ্ৰহণ কৰা নাছিলে কিন্তু এইবাৰ বিজেপিৰ বিৰুদ্ধে ৰাজ্যিক বিজেপিৰ বিৰুদ্ধে ক্ষোভ আৰু এণ্টি ইনকাম্বেন্সি থকাৰ পিছতো আৰ এছ এছৰ ভূমিকা সবল হোৱাৰ কাৰণে বিজেপিয়ে নিৰ্বাচনী বৈতৰণি পাৰ কৰিলে বেকৰুম ষ্ট্ৰেটেজি আজিৰ তাৰিখৰ নিৰ্বাচনত বেকৰুম ষ্ট্ৰেটেজি খুবেই গুৰুত্বপূৰ্ণ আৰু বেকৰুম ষ্ট্ৰেটেজিৰ হাৰিয়ানাৰ দায়িত্বত আছিলে কেন্দ্ৰীয় মন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান আৰু ধৰ্মেন্দ্ৰ প্ৰধানে এণ্টি ইনকাম্বেন্সি থকা স্বত্বেও বিজেপিৰ দিশে এক কংগ্ৰেছৰ দিশে এক ঢৌ থকা স্বত্বেও তেওঁ কৌশলবোৰ এনেধৰণে প্ৰস্তুত কৰিলে ৰাজ্যিক বিজেপিৰ নেতাসকলক এনেধৰণে প্ৰক্ষেপ কৰিলে কেণ্ডিডেট এনেধৰণে ছিলেক্ট কৰা হ'ল যাতে সকলো জিকি আহে অতি কমেও 50জন জিকি আহে আৰু তেওঁলোক সফল হ'ল মনোহৰলাল খট্টৰ মুখ্যমন্ত্ৰী আছিলে যোৱা এবছৰ আগলৈকে তেওঁক মুখ্যমন্ত্ৰীৰ পদৰ পৰা আঁতৰোৱা হ'ল তেওঁক কিন্তু নিৰ্বাচনত দায়িত্ব দিয়া হোৱা নাছিলে অনিল বিজ আন এগৰাকী বিজেপিৰ নেতা তেওঁ নিৰ্বাচনী প্ৰক্ৰিয়াত যিধৰণে জড়িত হ'ব লাগিছিল জড়িত হোৱা নাছিলে
আৰু নায়ব সিং সৈনিকে নিৰ্বাচনৰ দায়িত্ব দিয়া হৈছিল এবছৰ ধৰি তেওঁ মুখ্যমন্ত্রী হৈ আছিল আৰু এই যি কৌশল এই কৌশলে ইট পেইড অফ বিজেপি এই কৌশলৰ পৰা লাভাম্বিত হ'ল ইয়াৰ সমান্তৰালকৈ কংগ্ৰেছ কিয় হাৰিল কংগ্ৰেছ হাৰিলে ইন ফাইটিঙৰ কাৰণে কংগ্ৰেছ ইমানেই কনফিডেণ্ট হৈ গৈছিল ইমানেই কমপ্লেচেণ্ট হৈ গৈছিলে নিৰ্বাচনৰ ভোট গ্ৰহণৰ পূৰ্বেই তেওঁলোকৰ মাজত প্ৰতিযোগিতা আৰম্ভ হ'ল কোন হ'ব মুখ্যমন্ত্রী কংগ্ৰেছৰ এক পুৰণি বেমাৰ কুমাৰী সেলজা এগৰাকী দলিত নেত্ৰী বৰ্তমান সাংসদ তেওঁ ক'লে তেওঁ মুখ্যমন্ত্রী হ'ব বুলি সূৰ্যেৱালা ৰণবীৰ সিং সূৰ্যেৱালা তেওঁ ক'লে তেওঁ মুখ্যমন্ত্রী হ'ব বুলি তাৰপিছত ভূপিন্দৰ সিং হুদ্দা 2004 চনৰ পৰা 2014 চনলৈ 10 বছৰৰ মুখ্যমন্ত্রী তেওঁ ক'লে তেওঁ মুখ্যমন্ত্রী প্ৰবল দাবীদাৰ বুলি এই যে এওঁলোকৰ মাজত যি ইনফাইটিং সেই ইনফাইটিং ৰাজহুৱা হ'ল তাৰপিছত একেবাৰে শেষত ৰাহুল গান্ধীয়ে হাৰিয়ানালৈ গৈ একেবাৰে শেষত নিৰ্বাচনৰ ভোটগ্ৰহণৰ কেইদিনমান আগতে ৰাহুল গান্ধী হাৰিয়ানালৈ গ'ল আৰু একেখন মঞ্চত কেনেবাকৈ সেলজা আৰু হুদ্দাক আৰু সূৰ্যেৱালাক তেওঁ আনিব পৰা গ'ল আৰু কিন্তু সেয়া ডেট ৱাজ টু লেট তেতিয়ালৈকে বহু দেৰি হৈ গৈছিল আৰু সেই ইনফাইটিঙৰ কাৰণে কংগ্ৰেছে ফল ভোগ কৰিলে যি এক প্ৰকাৰ কংগ্ৰেছৰ মুখৰ পৰা এই যি জয় এই জয় বিজেপিয়ে লৈ যোৱা সদৃশ পরিস্থিতির সৃষ্টি হল তার সমান্তরালকৈ বিশ্লেষকসকলে কয় গান্ধী সিবলিংস গান্ধীর রাহুল গান্ধী আর সোনিয়া প্রিয়ঙ্কা গান্ধী অবতীর্ণ হল রাজনৈতিক ক্ষেত্রখনত প্রচার অভিযানত দেরিক যার ফলশ্রুতিত কংগ্রেসে পরাজয় মুখ দেখবলগিয়া হল আর এই যে হরিয়ানার ফলাফল সেই হরিয়ানার ফলাফলে কিন্তু অনাগত সময় ঝাড়খণ্ড আর মহারাষ্ট্রতো প্রভাব বিস্তার করব আৰু তাৰ সমান্তৰালকৈ ভূপেন্দ্ৰ সিং হুদ্দাক সকলো দায়িত্ব দিয়া প্ৰাৰ্থী চয়ন কৰাৰ পৰা হাৰিয়ানাৰ সকলো দায়িত্ব অৰ্পণ কৰাটো বিজেপি কংগ্ৰেছৰ কাৰণে এক ডাঙৰ ভুল আছিল বুলি সকলোৱে ক'ব খোজে কংগ্ৰেছে জাতসকলক একত্ৰিত কৰিব বিচাৰে জাতসকলৰ যি ভোট সেই ভোটক কনচলিডেট কৰিব বিচাৰিছিলে যাৰ ফলশ্ৰুতিত যিসকল অজাত যিসকল জাত সম্প্ৰদায়ৰ নহয় তেওঁলোক কনচলিডেট হোৱা পৰিলক্ষিত হ'ল এই যি জাত সম্প্ৰদায়ৰ বাহিৰৰ লোকসকল কনচলিডেট হ'ল সেই লোকসকলক কেপিটেলাইজ কৰিব পাৰিলে বিজেপিয়ে আৰু যি সময়ত হাৰিয়ানাত ভবা হৈছিলে জাতসকল বা অন্যান্য কৃষক সম্প্ৰদায়ৰ লোকসকল যিবোৰ সম্প্ৰদায়ৰ লোকসকল মূলতঃ কৃষক তেওঁলোকেই প্ৰভাৱ বিস্তাৰ কৰিব তেওঁলোকেই নিৰ্ণায়ক ভূমিকা পালন কৰিব তেওঁলোকেই ডিচাইচিভ হ'ব বুলি কিন্তু এইবাৰ ইয়াৰ এখন বিপৰীত ছবি দেখা পোৱা গ'ল এইবাৰ যিসমূহ আৰ্বান এৰিয়া আছিল হাৰিয়ানাৰ সেই আৰ্বান এৰিয়াসমূহৰ এনেভাৱে উত্তৰণ হৈছে বিশেষকৈ বিদেশী প্ৰতিষ্ঠানসমূহৰ আগমনৰ পিছত সেই বল্লভগড়েই কওক গুৰগাঁওটো পূৰ্বৰ পৰাই গুৰগাঁও এখন মেগা চিটি গুৰগাঁও নিউয়ৰ্ক সদৃশ এখন চহৰ গুৰগাঁৱেই কওক বল্লভগড়েই কওক ফৰিদাবাদেই কওক পলৱল কওক হাৰিয়ানাৰ এইবোৰ অঞ্চলত গা কৰি উঠিছে নতুনকৈ এক কস্মপলিটান কেৰেক্টাৰ গা কৰি উঠিছে জাপানৰ কোম্পানীসমূহৰ প্ৰতিষ্ঠানসমূহ তাত প্ৰতিষ্ঠা হৈছে সেই প্ৰতিষ্ঠানসমূহৰ মেনুফেক্সাৰিং ইউনিটসমূহ যাক আমি ফেক্টৰী বুলি ক'ব পাৰোঁ ফেক্টৰীসমূহ প্ৰতিষ্ঠা হৈছে গতিকে সেই অঞ্চলসমূহত বাহিৰৰ পৰা বিদেশৰ পৰা এই ধৰণৰ বিনিয়োগ বা প্ৰতিষ্ঠানসমূহ প্ৰত্যক্ষভাৱে অহাৰ কাৰণে সেই অঞ্চলসমূহত এমপ্লয়মেণ্টৰ যি স্ক'প সেই স্ক'প বাঢ়িছে স্থানীয় ৰাইজ সেই প্ৰতিষ্ঠানসমূহত সৰু বৰ বিভিন্ন কামত নিয়োজিত হৈছে আৰু সেই কামৰ কাৰণে তেওঁলোকে বিজেপিক কৃতিত্ব দিয়ে আৰু বিজেপিক সেইকাৰণে বিশেষকৈ আৰ্বান এৰিয়াসমূহত এইবাৰ বিজেপিয়ে ভোট লাভ কৰাৰ ফলত কংগ্ৰেছে এই ফলাফলৰ মুখ দেখিলে বুলি বিভিন্নজনে ক'ব বিচাৰে আৰু জাত সম্প্ৰদায়ৰ লোকসকলে যদিও বা আপাতদৃষ্টিত কংগ্ৰেছক সমৰ্থন কৰিছিল কিন্তু সদৌ শেষত তেওঁলোকে ধৰ্মেন্দ্ৰ প্ৰধানৰ ৰাজনৈতিক কৌশলৰ কাৰণে নিৰ্বাচনী কৌশলৰ কাৰণে কংগ্ৰেছক ভোট নিদি বিজেপিক ভোট দিলে বুলি একাংশই ক'ব খোজে যাৰ কাৰণে এই ধৰণৰ ফলাফল দেখা পোৱা গ'ল গ্ৰেজুৱেলি কংগ্ৰেছে কিন্তু হাৰিয়ানাত ইম্প্ৰুভ কৰিছে ইম্প্ৰুভ নকৰা নহয় 2014 চনত তৃতীয় স্থানত আছিলে হাৰিয়ানাত কংগ্ৰেছ ভোট শ্বেয়াৰো যথেষ্ট কম আছিলে 20% তাতোকৈ কম ভোট শ্বেয়াৰ আছিলে 2019 চনত কংগ্ৰেছৰ সেই ভোট শ্বেয়াৰ বৃদ্ধি পালেগৈ 31খন আসন হ'লগৈ আৰু ভোট শ্বেয়াৰো বৃদ্ধি পালে 38-39% হৈছিলগৈ ভোট শ্বেয়াৰ বৃদ্ধি হৈছিল কিন্তু 2019 চনৰ বিধানসভা নিৰ্বাচনত কংগ্ৰেছৰ ভোট শ্বেয়াৰ বৃদ্ধি হৈছিল কিন্তু চৰকাৰ গঠন কৰিব পৰা নাছিলে চৰকাৰ গঠন বিজেপিয়ে জে জে পিৰ লগত মিলি কৰিছিল 2019 চনৰ লোকসভা নিৰ্বাচনত কিন্তু হাৰিয়ানাত কংগ্ৰেছ শূন্য আছিলে বিজেপিয়ে 10খন আসন দখল কৰিছিল কিন্তু এইবাৰ 2024 চনত ভোট শ্বেয়াৰ দিশৰ পৰাও 38-39% ভোট শ্বেয়াৰ কংগ্ৰেছে লোকসভা নিৰ্বাচনত লাভ কৰিছিল আৰু 5খন আসন বিজেপিৰ পৰা আজৰি আনিবলৈ সক্ষম হৈছিলে বিজেপিয়ে 5খন আসন পাইছিলে কংগ্ৰেছে 5খন আসন পাইছিলে এই লোকসভাৰ যি ফলাফল সেই লোকসভা ফলাফলত কংগ্ৰেছে
ওভার কনফিডেন্ট হয়ে পড়েছিল তেওঁলোক যেন অবধারিতভাবেই হারিয়ানা তেওঁলোকৰ হাতলৈ আহিব সেই ধরনের তেওঁলোকে ভাবিবলৈ লৈছিল যার ফলশ্রুতিত এক এন্টি ক্লাইমেক্স বিজেপিয়ে দেখা পালে আর বিগত সময় রাহুল গান্ধীর যে ভারত জোড়ো যাত্রা ইত্যাদি ইত্যাদি কাম দিছিলে ভূতলৈ রূপান্তর হয়েছিল এবার ভূতলৈ রূপান্তর নহল তেওঁ এক যাত্রা করেছিল হারিয়ানাত কেতবোৰ মন্তব্য দিছিল জেলেপির সন্দর্ভত তেওঁ মন্তব্য দিছিলে আর বিভিন্ন মন্তব্য দিছিলে কিন্তু সেই মন্তব্যবোৰ ভূতলৈ রূপান্তর নহল বা তেওঁৰ প্রতি আকর্ষিত হয়ে কংগ্রেসক ভোট দিবলৈ রাইজ ওলাই নাহিল আন এটা ফ্যাক্টর হয়েছে এই জেজেপি ফ্যাক্টরটো এইটো এটা বড় গুরুত্বপূর্ণ ফ্যাক্টর জেজেপি ফ্যাক্টরটো মন করক জেজেপিয়ে এইবার মাত্র শূন্যখন এখন লাভ করবলৈ সক্ষম হল জেজেপিয়ে জেজেপি ফ্যাক্টরটো এটা বড় ডাঙর ফ্যাক্টর জেজেপিয়ে এইবার মাত্র শূন্য তেওঁলোকে এখনো এখন লাভ করবলৈ সক্ষম নহল এই জেজেপির এবার সব -10 স্ট্রাইক রেট এই জেজেপির যাবার 10খন এখন আছিলে আৰু এই যে আঞ্চলিক শক্তিসমূহ দুৰ্বল হৈ পৰাৰ কাৰণে আঞ্চলিক শক্তিসমূহে তেওঁলোকৰ যি সমৰ্থন সেই সমৰ্থনক ভূতলৈ ৰূপান্তৰ কৰি জয়লাভ নকৰিব নোৱাৰাৰ কাৰণে বিজেপি লাভাম্বিত হ'ল বেছিকৈ কংগ্ৰেছ লাভাম্বিত হ'ল কমকৈ বিজেপি 10খন আসনত লাভাম্বিত হ'ল আৰু কংগ্ৰেছ 4খন আসনত লাভাম্বিত হ'ল সেই ধৰণে বিজেপি কংগ্ৰেছ লাভাম্বিত হোৱা এই মুহূৰ্তত পৰিলক্ষিত হ'ল তাৰ সমান্তৰালকৈ জেজেপিয়ে যোৱাবাৰ 14% প্ৰায় 15% ভোট লাভ কৰিছিলে কিন্তু এইবাৰ জেজেপিয়ে 1% ভোট লাভ কৰিছে অৰ্থাৎ জেজেপিৰ যিসমূহ ভোট সেইসমূহ ভোট কেৱল কংগ্ৰেছলৈ নগ'ল বিজেপিলৈও যোৱা পৰিলক্ষিত হৈছে যাৰ ফলত বিজেপিয়ে 50খন আসন এইবাৰ দখল কৰিবলৈ সক্ষম হ'ল যোৱাবাৰতকৈ অতিৰিক্তভাৱে 10খন আসন দখল কৰিবলৈ সক্ষম হ'ল আৰু তাৰ সমান্তৰালকৈ যদিহে এণ্টি ইনকামবেন্সি আছিলে প্ৰতিষ্ঠান বিৰোধী ঢৌ হাৰিয়ানাত আছিলে সেই প্ৰতিষ্ঠান বিৰোধী ঢৌ ভূতলৈ ট্ৰেঞ্চলেট হ'ল নে নহ'ল বহুতে ক'ব বিচাৰে সেই প্ৰতিষ্ঠান বিৰোধী ঢৌ কিন্তু ভূতলৈ ট্ৰেঞ্চলেট হৈছে কিন্তু সেই প্ৰতিষ্ঠান বিৰোধী ঢৌৰ যিসমূহ ভোট সেইসমূহ ভোট বহুদা বিভক্ত হৈছে সেই প্ৰতিষ্ঠান বিৰোধী ঢৌৰ ভোটসমূহ পোনে পোনে কংগ্ৰেছলৈ যোৱা নাই সেই প্ৰতিষ্ঠান বিৰোধী ভোটৰ ঢৌসমূহ আপলৈ গৈছে জেজেপিলৈ গৈছে জেজেপি প্লাছলৈ গৈছে INLD ইণ্ডিয়ান নেশ্যনেল লোকদললৈ গৈছে বা মায়াৱতীৰ BSPলৈ গৈছে আৰু সেই এণ্টি ইনকামবেন্সি ধৰ ভোটসমূহ যদি 100% কংগ্ৰেছলৈ গ'ল হয় তেতিয়া চাগৈ কংগ্ৰেছে চৰকাৰ গঠন কৰিলে হয় কিন্তু সেই প্ৰতিষ্ঠান বিৰোধী ধৰ ভোটসমূহক আকৰ্ষিত কৰাত বিফল হ'ল কংগ্ৰেছ ইয়াৰ কাৰণকেইটা হৈছে ইনফাইটিং নিজৰ মাজতে দ্বন্দ্ব নিজৰ মাজতে কাজিয়া তাৰ সমান্তৰালকৈ গান্ধী ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধীয়ে দেৰিকৈ নিৰ্বাচনী পথাৰত অৱতীৰ্ণ হোৱা ইত্যাদি বহুকেইটা কাৰণ আৰু তাৰ সমান্তৰালকৈ বিজেপিৰ যি কৌশল বেকৰুম ষ্ট্ৰেটেজি সেই ষ্ট্ৰেটেজি সফল হোৱাৰ কাৰণেই এণ্টি ইনকামবেন্সি ঢৌৰ যিসমূহ ভোট সেইসমূহ ভোট বহুদা বিভক্ত হ'ল আৰু কিন্তু ইণ্টাৰেষ্টিং কথাটো হৈছে ভোট ৰাইজৰ পৰা ভোট দুয়োটা পাৰ্টীয়ে প্ৰায় সমানে পাইছে 2014তকৈ 2019ত কংগ্ৰেছৰ ভোট শ্বেয়াৰ বেছি আছিলে 20%ৰ পৰা প্ৰায় 38-39% আছিলে আৰু 2019তকৈ চাগৈ 1-2% এইবাৰ 2024ত কংগ্ৰেছৰ ভোট শ্বেয়াৰ বেছি কিন্তু বিজেপিয়ে 50খন আসন দখল কৰি চৰকাৰ গঠন কৰিব তেওঁলোকৰ ভোট শ্বেয়াৰ হৈছে 39.89% নিৰ্বাচন আয়োগৰ ৱেবছাইটত সেইসমূহ তথ্য উপলব্ধ মন কৰিব মুদৰ কৈছোঁ বিজেপিৰ ভোট শ্বেয়াৰ কিমান 39.89% 39.89% বিজেপিৰ ভোট শ্বেয়াৰ কংগ্ৰেছৰ ভোট শ্বেয়াৰ হৈছে 39.03% গতিকে ভোট শ্বেয়াৰৰ যি পাৰ্থক্য সেই পাৰ্থক্য 1%তকৈও কম প্ৰায় 0.83%ৰ ডিফাৰেঞ্চত এই 15খন আসন সোমাই আছে এয়াই হৈছে ভাৰতৰ গণতন্ত্ৰ এয়াই হৈছে ভাৰতৰ নিৰ্বাচনী গণতন্ত্ৰ 15খন অতিৰিক্তভাৱে বিজেপিয়ে কংগ্ৰেছতকৈ অতিৰিক্ত 15খন আসন লাভ কৰিছে কিন্তু বিজেপিয়ে কংগ্ৰেছতকৈ মাত্ৰ 0.89% অধিক ভোট লাভ কৰিছে সেই 0.89%ই হৈছে সুইং আৰু সেয়াই হৈছে ভাৰতীয় গণতন্ত্ৰৰ এক বিস্ময়কৰ কথা এক সাংঘাটিক ইণ্টাৰেষ্টিং কথা সেই 0.89%ক আকৰ্ষিত কৰিবলৈ এই ৰাজনীতি যি বিজেপিৰ পৰম্পৰাগত মতত ভোটাৰসকল তেওঁলোকে বিজেপিক ভোট দিবই বা যিসকল কংগ্ৰেছৰ পৰম্পৰাগত ভোটাৰ তেওঁলোকে কংগ্ৰেছক ভোট দিবই যিসকলে প্ৰাৰ্থী চাই
দলটোৰ শেহতীয়া পাৰফৰ্মেঞ্চ চাই দলটোৰ শেহতীয়া কাম কাজ চাই ভোট দিয়ে তেওঁলোকক আকৰ্ষণ কৰাটোৱেই হৈছে ৰাজনীতিৰ মূল মন্ত্ৰ নিৰ্বাচনী ৰাজনীতিৰ মূল মন্ত্ৰ আৰু সেইসকল লোকৰ পৰিসংখ্যাটো 1% 0.5% 1%ৰ ওচৰে পাজৰে থাকে সেই 1%ক মহাৰাষ্ট্ৰ হাৰিয়ানা সদৃশ প্ৰতিযোগিতামূলক ৰাজনীতিৰ এখন প্ৰদেশত সেই 1%ক আকৰ্ষিত যি দলেই কৰিব পাৰিব সেই দলেই চৰকাৰ গঠন কৰিব পাৰিব আৰু এইবাৰ কৌশলগতভাৱে সেই 1%ক প্ৰতিযোগিতামূলক ৰাজনীতিত সেই 1%ক আকৰ্ষিত কৰিব পাৰিলে বা 0.83%ক আকৰ্ষিত কৰিব পাৰিলে বিজেপিয়ে আৰু সেই 0.83%তে সোমাই আছে 15জন বিধায়ক মন কৰিব 15জন বিধায়ক গতিকে সেয়াই হৈছে ৰাজনীতি যি ৰাজনীতিত পৰিসংখ্যাৰ দৃষ্টিৰ পৰাও বহুকেইটা ফেক্টৰ অন্তৰ্ভুক্ত হৈ থাকে বহুকেইটা কাৰক অন্তৰ্ভুক্ত হৈ থাকে গতিকে আমি গম পালোঁ কংগ্ৰেছে কংগ্ৰেছ কিয় পৰাজয়ৰ সন্মুখীন হ'ল যি কংগ্ৰেছক এক্সিট পোলে কৈছিল 60খন আসনেৰে জয়ী হ'ব বা একক সংখ্যাগরিষ্ঠতাৰে চৰকাৰ গঠন কৰিব সেই কংগ্ৰেছো অত্যাধিক আত্মবিশ্বাসী আছিল অত্যুৎসাহী আছিল চৰকাৰ গঠন কৰিম বুলি তেওঁলোকৰ মাজত মুখ্যমন্ত্ৰী কোন হ'ব সেয়াক তাক লৈ চৰ্চা চলিছিল কিন্তু সেই চৰ্চাৰ মাজতে তেওঁলোকে হেৰুৱালে 0.89% 83% ভোট আৰু সেই 83% ভোটৰ কাৰণেই কংগ্ৰেছ আজি প্ৰায় 15খন আসনেৰে হাৰিয়ানাত পিছপৰি থাকিলে পুনৰ 5 বছৰ তেওঁলোকে বিৰোধীৰ আসনত বহিব লাগিব বহুকেইটা কাৰক ভূপেন্দ্ৰ সিং হুদ্দাক খুব বেছিকৈ বিশ্বাস কৰাটো এক অন্যতম কাৰক অন্য যিসকল আছিল তেওঁলোককো যদি সমানেই ব্যৱহাৰ কৰিব পৰা হ'লেই পৰা গ'লহেঁতেন এই নিৰ্বাচনখনত তেতিয়া কংগ্ৰেছে ভাল ফলাফল প্ৰদৰ্শন কৰিব পাৰিলে হয় তাৰ সমান্তৰালকৈ বিজেপিৰ দুটা ফেক্টৰ নাপাহৰিব এটা হৈছে আৰ এছ এছৰ ভূমিকা আৰু আনটো হৈছে ধৰ্মেন্দ্ৰ প্ৰধানৰ নেতৃত্বত বিজেপিৰ বেকৰুম ষ্ট্ৰেটেজি আৰু সেই বেকৰুম ষ্ট্ৰেটেজিৰ কাৰণে যিখন ৰাজ্যত শাসিত বিজেপি শাসিত চৰকাৰখনৰ বিৰুদ্ধে প্ৰবল এণ্টি ইনকাম্বেঞ্চি ঢৌ আছিল ডাঙৰ ডাঙৰ দুটা প্ৰতিবাদ হৈছিল কৃষকৰ প্ৰতিবাদ আৰু দুগৰাকী মহিলা ৰেচলাৰৰ প্ৰতিবাদ সেই প্ৰতিবাদবোৰক অভাৰকাম কৰি বিজেপিয়ে সেই 8-9% 1% বা 1%ৰ তলৰ সেই ভোট চুইং কৰিব পাৰি আজিৰ তাৰিখত 15খন আসনেৰে কংগ্ৰেছতকৈ আগবাঢ়ি আছে 15খন আসন কংগ্ৰেছতকৈ অতিৰিক্তভাৱে তেওঁলোকে লাভ কৰিছে আৰু মেজিক নম্বৰতকৈ অতিৰিক্তভাৱে 4খন আসন লাভ কৰি তেওঁলোকে অনায়াসে চৰকাৰ গঠন কৰাৰ দিশে অগ্ৰসৰ হৈছে আৰু তেওঁলোকৰ মুখ্যমন্ত্ৰী হ'ব পূৰ্বৰে মুখ্যমন্ত্ৰীজন নায়ব সিং সাইনি আৰু ইতিমধ্যে সেই কথা ঘোষণা কৰা হৈছে আৰু কংগ্ৰেছে এই নিৰ্বাচনৰ পৰা কি শিক্ষা লয় আৰু সেই শিক্ষাৰ যোগেদি তেওঁলোকে কি ফলাফল প্ৰদৰ্শন কৰে অনাগত সময়ত মহাৰাষ্ট্ৰ ঝাৰখণ্ডত সেয়া লক্ষণীয় হ'ব প্ৰিয় দৰ্শক এই বিশ্লেষণ সামৰিব লাগিব এই বিশ্লেষণ কেনে পালে জনাব তাৰ সমান্তৰালকৈ মন্তব্য কৰিব প্ৰত্যুত্তৰ দিব এই যি বিজেপিৰ বিজয়ৰ ধাৰা অব্যাহত হৈ আছে মূলতঃ দক্ষিণ উত্তৰ ভাৰতত সেই বিজেপিৰ ধাৰাৰ সন্দৰ্ভত কি মন্তব্য কৰিব মোদীৰ মেজিকৰ সন্দৰ্ভত কি মন্তব্য কৰিব কি প্ৰত্যুত্তৰ দিব বিচাৰিব আমি অধীৰ আগ্ৰহেৰে বাট চাই থাকিম আপোনালোকৰ প্ৰত্যুত্তৰৰ আমাৰ ফেচবুক পেজ আৰু ইউটিউব চেনেলত প্ৰৱেশ কৰি কমেণ্ট ছেকশ্যনত প্ৰত্যুত্তৰ দিব পাৰিব অনাগত সময়ত নিৰ্বাচনৰ বা নিৰ্বাচনী ফলাফলৰ পিছত চৰকাৰ গঠনৰ সন্দৰ্ভত যিবোৰ বা বাতৰি আহিব সেই বা বাতৰিসমূহ আপোনালোকক জনাই যাম বাতৰি জনাই যাম বিশ্লেষণ কৰি যাম দেশ বিশ্ব ৰাজ্যৰ সকলো বা বাতৰিৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট এতিয়ালৈ এৰিছোঁ প্ৰিয় দৰ্শক ধন্যবাদ